আপনার নাম তো ঘর কি হয়েছে বেমাটো এটা ইয়ালে বিশ্বাস কৰি আহিছে বহিব পাৰিম বুলি বহক যিশুৰ নাম লৈ বহক বহক বহি বহক আকৌ বহ বহক এতিয়া উঠক আকৌ উঠক আপোনালোকে অকণমান চাই থৈ দিয়কচোন অকণমান নামি দিয়ক বেছি হৈছে মানে অলপমান নামি দিয়ক চব পাব নহয় অলপমান যাবলৈ দিয়ক এতিয়া আপুনি অকণমান নাচি দিয়কচোন অকণমান নাচি দিয়ক তেতিয়া আৰু ভাল যিচুতে আছে মোৰ অনন্ত জীৱ বিচাৰি বিচাৰি যাম ও মই ভাগৰি যাম যিচুতে আছে মোৰ অনন্ত জীৱ বিচাৰি বিচাৰি যাম ও মই ভাগৰি যাম এতিয়া বাউ লাগিছে না কেনেকুৱা ভাল বাউ লাগিছে নাই হালেলুয়া আমাৰ আইতা বহিব নোৱাৰিছিলে বিষ আছিলে এতিয়া আকৌ নাচি দিলে হালেলুয়া আমি ঈশ্বৰক ধন্যবাদ দিছোঁ এনেকুৱা ডাক্তৰ ক'ৰবাত পাব জানো ক'ত পাব হ'ব দেই হ'ব